নমস্কাৰ, আকৌ নতুন এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আৰু এয়া দেখিছে আমি সকলোৱে মিলি ভাত খাই আছোঁ, আৰু আমি আছোঁ এয়া ঘৰত, মানে যোৱাকালি আহিলোঁ ঘৰলৈ, এয়া ঘৰত আহি এয়া ভাত খাই লৈছোঁ। আৰু এফালে এজনী হৈছে আমাৰ কণমানি ভাগিন, আমাৰ ভণ্টিৰ ছোৱালী, তাইও তেজপুৰৰ পৰা আহিছে, আমাৰো বন্ধ স্কুল, গতিকে আমি ঘৰলৈ আহিলোঁ। আৰু এয়া খেতি, ঘৰত খেতি কাম চলি আছে, ইফালে আমি খানা বনোৱাত লাগি আছোঁ, কাৰণ ৰোৱনীও আছে 5-6জনীমান, এইফালে কঠীয়াও তোল। আৰু আজি আমাৰ ঘৰ একদম সম্পূৰ্ণ হৈ পৰিছে, কাৰণ এয়া ভণ্টিও আহিছে, ময়ো আছোঁ, দুয়োটা অকণমানি। ইফালে আমাৰ এওঁ বাৰু অহা নাই, মোক থৈ পেলাই গ'লগৈ, আৰু ভণ্টি মানুহজন আজি যাবগৈ, গতিকে এয়া ভাল লাগিছে সকলোখিনি ঘৰত একেলগ হৈছোঁ বহুত দিনৰ মূৰত। আৰু এজনী আমাৰ খুব মৰম লগা হৈছে অকণমানিজনী, তাইকো আপোনালোকক দেখুৱাই দিলোঁ অকণমান, আৰু খেলা পুৰা চলি আছে কামৰ মাজতে, তাইৰ লগতো অকণমান লাগি থাকিবলগীয়া হয় যিহেতু তাই চুচৰিছে আৰু উত্তৰ ধৰি থিয় হৈছে, গতিকে ইটিবলৈ ভয়ো লাগে। আৰু এইফালে দেহাই গান লগাই দিছে, তাই নাচি আছে। আৰু আৰু এয়া মই ভাতৰ লগত খাবৰ কাৰণে বনাইছোঁ আম আদাৰ চাটনি। আম আদা হয়তো সকলোৱে চিনি পায়, আমাৰ বাৰীত আছে, খাবলৈ আদাটো আম আম গোঠায়, সেইকাৰণে আম আদা বুলি কওঁ, আৰু বেলেগ কিবা নাম আছে যদিও নাজানো। আৰু আম আদাৰ লগত মিলাই দিছোঁ, এয়া ভণ্টিয়ে যোগাৰ কৰিছে, আমি আটাইবোৰে লাগি মেলি বনাইছোঁ। আৰু মান ধনিয়া, অকণমান টেঙাৰ কাৰণে মধুসোলেং দিছোঁ, আৰু দিছোঁ লগত নৰসিংহৰ পাত, আৰু খুব সৰহকৈ জলকীয়া দিছোঁ, কাৰণ জ্বলা চাটনিটো খাই সকলোৱে ভাল পায়। এইফালে মই মিক্সি চলাইছোঁ, তাই হৈছে কিবা গান লগাইছোঁ নেকি, নাচিছে আৰু। এইফালে পূজাই বনাই আছে, ভণ্টি, মই, ভাইটি, মা, বাবা সকলোখিনি আহিলোঁ পথাৰলৈ ভাতিবলৈ। ঘৰত পূজা আছে, কাৰণ ঘৰতো আছে কঠীয়া তোলা মানুহ, সেইবাবে তাই নাহিলে। আৰু বহুত দিনৰ মূৰত আহিছোঁ নিজৰ পথাৰখনলৈ, আগতে এইবোৰ পথাৰতে খেতি কৰি গৈছিলোঁ, সেইবাবে আহিবলৈ মনো যায়, সেইবাবে আমি আটাইবোৰ আহিলোঁ। আৰু অকণমানি জনীকো লৈ আহিলোঁ, আৰু এইখিনিতে হাল বাই আছে পাৰ তোলাই দাদা এজনে, তেওঁক ভাত খাবলৈ দি ল'লোঁ। তাৰপাছত ৰোৱনীখিনি ওচৰলৈ যাম, আৰু এয়া গোটেই পথাৰ বোকা দি থোৱা আছে, এয়া আজিৰ নহয়গৈ বাৰু, 2-3 দিনমান লাগিব, একেবাৰে বোকা দি থৈছে। এয়া দেহা আৰু আইতাকে পানী বটল আনিবলৈ গৈছে, সিও পূৰা ভাল পাইছে আৰু গৰম বন্ধত মামাৰ ঘৰলৈ আহি এয়া খেতি পথাৰত আহিছে। আৰু এয়া দাদাক খাবলৈ দি ল'লোঁ, এই বাহনী, এয়া বাবা, আৰু এই বাহনীখনৰ ইপাৰে ৰোৱনীয়ে ৰুই আছে, এতিয়া তালৈ যাম, বাহনীৰ মাজে মাজে যাব লাগিব, বাট আছে যাবলৈ। আৰু এয়া বাহনীটো মোৰ পালোহি, আৰু এয়া কণমানিজনীয়েও খুব ফূৰ্তি পাইছে চবকে দেখি, পথাৰত আহিছে, এয়া মায়ে মই দুইজনীয়ে খাবলৈ দি লৈছোঁ ৰোৱনীকেইজনী। সঁচাকৈ এনেকৈ ভাল লাগে, মই কৈছোঁ মই পথাৰলৈ এনেও ভাল পাওঁ, সেইবাবে আহিলোঁ অলপ মাহঁতক সহায় কৰি দিওঁ বুলি। খেতি খেতি সহায় মানে অন্য নহয় আৰু, ৰন্ধা বঢ়াত অলপ লাগি মেলি দিছোঁ আৰু।
আৰু এইফালে কঠীয়া তুলিয়ে আছে দাদা কেইজনে চাৰিজনে, আৰু এইফালে আমাৰ এজনে পথাৰলৈ যেইবাৰ গৈছে সেইবাৰ একদম গা ধুইয়ে আছে বাথৰুমত সোমাই সোমাই, কাৰণ বোকা অকণমান লাগিলে আৰু কাপোৰবিলাক খুলি পেলাইহি মোৰো এইফালে কাম বঢ়াইছে আৰু অলপ, তথাপিতো উপায় নাই আৰু এনেকৈ ফূৰ্তি কৰিবলৈতো সদায় নাপায় আৰু, ঘূৰি ফুৰি ভাল পাইছে আৰু অলপ পথাৰ বোকা পানী লৈ ভাল লাগে। তাৰপিছতে সন্ধিয়া পথাৰৰ কাম সামৰি ভাইটিয়ে গা ধুৱাই নাই ইয়াৰ দিনটো পথাৰত লাগিলে, লাগি পেলাই ইয়াৰ যি ডিউটিও ছুটি ল'লে খেতিৰ কামৰ কাৰণে, আৰু ইয়াৰ পুখুৰীত মাছ ধৰিছে ৰাতি সাজৰ কাৰণে। এয়া আমাৰ পুখুৰীৰ মাছ আপোনালোকক অলপ দেখুৱালোঁ, ডাঙৰ হৈছে আৰু মাছবিলাক, কাৰণ সিঁচিছিলে, সিঁচাৰ পিছতে নতুনকৈ মাছ দি আছিলে। আৰু এতিয়া চাব দেই কিমান মাছ আহিব আমাৰ জালত। আৰু ভাইটি মাছ ধৰিছে, দেহা মাছ দেখি একদম ক'ব নোৱাৰা হৈ গৈছে। আৰু এইবিলাক সৰহভাগ মাছ ৰূপচন্দা মাছ উঠিছে জালত, তাৰে গধূলিৰ কাৰণে দুটামান থৈ বাকীখিনি জীয়াই দিব আৰু। আৰু এয়া আজি ঘৰৰ পৰা প্ৰথম ভিডিঅ'টো আপোনালোকক দেখুৱালোঁ, আৰু আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাই আছোঁ, গতিকে আজিলৈ আহোঁ, বাই বাই, ধন্যবাদ। আৰু এইবিলাক মাছবিলাক দেখিছেনে কিমান মাছ লাগিছে একেবাৰতে জাল মাৰোঁতে, খুব ভাল লাগে আচলতে খোৱাতকৈ মাছবিলাক পুখুৰীত ভাল লাগে চাই। আৰু আমি চববোৰ পুখুৰীৰ পৰা মাছ চাবলৈ ৰৈ আছোঁ।